মা লক্ষ্মী ওম নম শিৱাই নমস্কাৰ বন্ধু বান্ধৱসকল গৰু বিহুৰ দিনা অৰ্থাৎ কেইটামান বিশেষ ৰাশিৰ অত্যন্ত শুভ হ'বলৈ গৈ আছে বিভিন্ন ক্ষেত্ৰত পৰিৱৰ্তন দেখিব পাব সকলোখিনি তথ্য আপোনালোকে আমাৰ এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব জ্যোতিষৰ মতে সূৰ্যই প্ৰতিমাহে ৰাশি সলনি কৰে আৰু এই ঘটনাক সূৰ্য সংক্ৰান্তি বুলি কোৱা হয় এইবাৰ তেৰ এপ্ৰিলত অৰ্থাৎ এই গৰু বিহুৰ দিনাই আপোনালোকৰ চন্দ্ৰৰ মালিকাধীন মেঘ ৰাশিত প্ৰৱেশ কৰিব সূৰ্যই কোৱা হৈছে যে অগ্নিমলৰ গ্ৰহ সূৰ্যৰ জলমৌলৰ ৰাশিৰ মেঘলৈ গতি কৰাটো এটা ডাঙৰ পৰিৱৰ্তন বুলি বিবেচিত হৈছে এই পৰিৱৰ্তনৰ পিছতেই ছয় ৰাশিৰ অত্যন্ত শুভ হ'বলৈ গৈছে কিন্তু পাঁচ ৰাশিৰ কিছু সাৱধানতাৰ অৱলম্বন কৰিব লাগিব আপোনালোকক কওঁ যে তেৰ এপ্ৰিলত পুৱা ন বাজি পাঁচ বজাত সূৰ্য মীন ৰাশিৰ পৰা মেঘ ৰাশি প্ৰৱেশ কৰিব ইয়াৰ ফলত চৈধ্য মে'ৰ সন্ধিয়া পাঁচ বাজি চৌন্ন মিনিটলৈকে আপোনালোকৰ মেঘৰাশীত তেঞ্জিত হৈ থাকিব আৰু তাৰপিছতে বিষৰাশিত প্ৰৱেশ কৰিব গতিকে সময়খিনিত ৰাশি অনুসৰি কেনেধৰণৰ পৰিৱৰ্তন দেখিব প্ৰথমতে হৈছে মেঘৰাশী মেঘৰাশীত সূৰ্য তেঞ্জিতৰ ফলত থলুৱা লোকসকলৰ বাবে এক টাৰ্ণিং পইণ্ট হিচাপে প্ৰমাণিত হ'ব মেঘৰাশীৰ প্ৰভু হৈছে মংগলগ্ৰহ এই তেঞ্জিতে মেঘৰাশীৰ লোকসকলৰ জীৱনলৈ ভাল খবৰ কঢ়িয়াই আনিব আৰু পদোন্নতিৰ সম্ভাৱনাৰো অধিক বুলি কৈছে ইয়াৰ বাবে চৰকাৰী খণ্ডত কাম কৰা লোকসকলৰ অতিৰিক্ত পদোন্নতি লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে ব্যক্তিগত খণ্ডত কাম কৰা লোকসকলৰ উচ্চ পদবে পিওৱাৰ সম্ভাৱনা আছে এই সময়ছোৱাত অধ্যয়নৰ প্ৰদৰ্শনো আপোনালোকৰ ভাল হ'ব ভাল ফলাফল পোৱাৰ যথেষ্ট সম্ভাৱনা দেখা পোৱা গৈছে মেঘৰাশীৰ জাতক জাতিকাসকলৰ এইবাৰ আহিছোঁ দ্বিতীয়টো ৰাশিলৈ বিষ ৰাশি বিষ ৰাশিৰ জাতক জাতিকাসকলৰ সূৰ্য তেঞ্জিতৰ বাবে আপোনালোকৰ প্ৰভাৱ আপোনালোকৰ এক আশীৰ্বাদৰ দৰে বুলি কৈছে সাহস আপোনালোকৰ বৃদ্ধি পাব সিদ্ধান্ত লোৱাৰ সি আপোনালোকৰ ক্ষমতা বৃদ্ধি পাব আপোনালোকৰ কাম কৰাৰ ক্ষমতা বৃদ্ধি পাব কামৰ ক্ষেত্ৰত শলাগ লোৱা হ'ব সামাজিকভাৱে আপোনালোকৰ সন্মান বৃদ্ধি পাব যদি আপুনি নিজৰ শক্তিৰ সম্পূৰ্ণ ব্যৱহাৰ কৰি কাম কৰে নিজৰ কনফিডেঞ্চত আত্মবিশ্বাসেৰে কামবোৰ যদি আজিৰ দিনটোত কৰে আপুনি অধিক সফল হ'ব পৰিয়ালৰ সৰু ভাই ভনীৰ লগত মত বিৰোধ আপোনালোকৰ বাঢ়িব নিদিব ধৰ্মীয় আৰু সামাজিক আধ্যাত্মিক কামৰ প্ৰতি আগ্ৰহ বাঢ়িব ঘৰখনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব জীৱনসংগীৰ সৈতে এটা ভাল মুহূৰ্ত সময় কটাবলৈ সক্ষম হ'ব ল'ৰা ছোৱালীৰ পৰা কিছু ভাল খবৰ পাব পাৰে কিন্তু অযথা তৰ্ক বিতৰ্কৰ পৰিহাৰ কৰিব লাগিব মিথুন ৰাখি জাতৰ জাতিকাসকলৰ এই সময়ত সূৰ্যৰ তেঞ্জিতৰ সময়ত সূৰ্যৰ প্ৰভাৱৰ বাবে আপুনি আপোনালোকৰ স্বাস্থ্যৰ প্ৰতি সাৱধান হ'ব লাগিব বিশেষকৈ চকুৰ লগত জড়িত কিছু আপোনালোকৰ ক্ষতি হ'ব পাৰে কিছু আপোনালোকক অশান্তি দি থাকিব পাৰে আৰু এই সময়ত কৈছে যে বি মিথুন ৰাখি জাতৰ জাতিকাসকলে নিজৰ জে ডি আৰু খং নিয়ন্ত্ৰণ কৰিব লাগিব জে ডি স্বভাৱটো নিয়ন্ত্ৰণ কৰিব লাগিব আৰু খঙো নিয়ন্ত্ৰণ কৰিব লাগিব কাজিয়াৰ পৰা আঁতৰি থাকক আদালতত সম্পৰ্কীয় বিষয়বোৰ বাহিৰত নিষ্পত্তি কৰক পূৰ্বপুৰুষৰ সম্পত্তি বা ৰিয়েল ইষ্টেটৰ সৈতে জড়িত বিষয়সমূহ সমাধান কৰা হ'ব পাৰে কৰ্মৰ ক্ষেত্ৰত কোনো ধৰণৰ ষড়যন্ত্ৰ বলি হোৱাৰ পৰা বিৰত থাকক অৰ্থাৎ কাম কাজখিনি কৰি ধুনীয়াকৈ আপোনালোকে পৰিচালনা কৰি আপোনালোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰিব লাগে আনৰ কথাত আপোনালোকে বেছি গুৰুত্ব নিদিব নিজৰ কামখিনি কৰিবলৈ চেষ্টা কৰক কাম সম্পূৰ্ণ কৰি পোনে পোনে আপোনালোকে নিজৰ ঘৰমুৱা হওক নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিব পৰিয়ালৰ পৰিৱেশটো মানসিক চাপৰ সৃষ্টি কৰাটো পৰিহাৰ কৰিব লাগিব তেতিয়া এটা ভাল প্ৰতিফলন দেখিব কৰ্কট ৰাখি কৰ্কট ৰাখি জাতক জাতিকাসকলৰ সূৰ্য মেঘ ৰাশিলো কেন্দ্ৰিত কৰাৰ লগে লগে মানুহৰ সময় অৰ্থাৎ মে কৰ্কট ৰাশি জাতক জাতিকাসকলৰ ক্ৰমান্বয়ে উন্নত হ'ব কাৰণ সূৰ্যৰ আপোনালোকৰ ৰাখিৰ দ্বিতীয় গৃহৰ প্ৰভু গঢ়টোৰ গতিবিধিৰ বাবে এই ৰাশিৰ লোকসকলে শুভ ফল লাভ কৰিব আৰু স্বাস্থ্যৰ সম্পৰ্কীয় সমস্যাটো নিয়ন্ত্ৰণত থাকিব ইয়াৰ ফলত কৈছে যে আপোনালোকৰ বিবাহৰ সমস্যা দূৰ হ'ব আৰু ব্যৱসায়টো ইতিবাচক ফলাফল পোৱা দেখা পোৱা যাব আৰু বৰ্তমান চাকৰি সলনি কৰা যিসকল বা জবটো কৰি আছে তাত চেঞ্জ কৰা যদি পৰিৱৰ্তন কৰিছে নতুন সুযোগ পাব পাৰে বুলি কৈছে চাকৰি বা কৰ্মৰ ক্ষেত্ৰত পদোন্নতিৰ পৰা উপযুক্ত দৰমহা আশা কৰিব এই টেঞ্জিতে বৈবাহিক জীৱনত তিক্ততা হ্ৰাস কৰিব অৰ্থাৎ কিছু খেলি মেলি যদি হৈ আছিল সেইখিনিও সমাধান পোৱা যাব সিংহ ৰাশি সূৰ্যৰ আপোনালোকৰ নিজৰ ৰাশিৰ প্ৰভু কিন্তু মেঘৰাশিত ইয়াৰ টেঞ্জিতৰ সময়ত ই আপোনালোকৰ দ্বাদশ স্থানত অৱস্থিত হ'ব সেয়ে বিদেশত কাম কৰা বা বিদেশৰ সৈতে জড়িত ব্যৱসায় কৰা লোকসকলে সূৰ্যৰ পৰা উপকৃত হ'ব এই টেনজিটৰ ফলত কিন্তু এই সময়ছোৱাত কৈছে যে সিংহৰাশি লোকসকলৰ স্বাস্থ্যৰ কিছু অৱনতি ঘটিব পাৰে এই সময়ছোৱাত বাহিৰৰ খাদ্যপাতিবোৰ খোৱাৰ পৰা বিৰত থাকিব লাগে আৰু সুষম আহাৰ গ্ৰহণ কৰি ল'ব লাগে তেতিয়াহে আপোনালোকৰ হেল্থটো ভাল হৈ থাকিব এই সময়ত যোগ ধ্যানো আপোনালোকৰ আপোনালোকৰ প্ৰয়োজন আছে উপকাৰী বুলি প্ৰমাণিত হ'ব যদি আপোনালোকৰ পৰিয়ালৰ কোনো সদস্য ইতিমধ্যে অসুস্থ হৈ আছে তেন্তে তেওঁ বিশেষ যত্ন লোৱাটো প্ৰয়োজন নিৰ্জিত লোকে সঞ্চিত ধন খৰচ কৰাৰ পৰা বিৰত থাকিব লাগিব টকা পইচা যদি আপোনালোকৰ জমা কৰিছে তাৰ ক্ষেত্ৰত খৰচ পাতি কৰোঁতে কিছু সাৱধানতা অৱলম্বন কৰক অযথা অপ্ৰয়োজনীয় কামত খৰচ চাব পাৰে যদি আপুনি ব্যৱসায় কৰে তেন্তে এই সময়ত খৰখেদাকৈ কোনো সিদ্ধান্ত ল'ব নালাগে অন্যথা লোকচান হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব কন্যা ৰাশি শিশুৰ দিনাই বন্ধুসকল কন্যা ৰাশি জাতক জাতিকাসকলৰ মেঘৰাশিত সূৰ্য টেঞ্জিতে আপোনাক ভাল এটা ফলাফল দিব আপোনালোকৰ আৰ্থিক অৱস্থাৰ সমস্যাখিনি সমাধান হ'ব প্ৰত্যাহ্বান আপোনাৰ সমাধান হ'ব আপুনি আৰ্থিক লাভ দেখিব সমাজ আৰু প্ৰশাসনৰ কিছুমানৰ প্ৰতি আপোনালোকৰ প্ৰভাৱশালী থকা ব্যক্তিৰ মাজত আপোনালোকৰ প্ৰভাৱ অধিক শক্তিশালী হৈ উঠিব চৰকাৰী খণ্ডৰ পৰা আপুনি হয়তো কিছু ডাঙৰ সুবিধা অপৰচুনিটি লাভ কৰিব পাৰে ব্যক্তিগত খণ্ডত কাম কৰিলে আপোনালোকৰ পথ বাঢ়িব পাৰে পদোন্নতি বাঢ়িব পাৰে এই টেঞ্জিতে প্ৰেমৰ সম্পৰ্কত কিছু উত্তেজনাৰ বৃদ্ধি কৰিব পাৰে গতিকে আপুনি আপোনালোকৰ ইগক একাষৰীয়া কৰি আপোনালোকৰ প্ৰেমক গুৰুত্ব দিব লাগে শিক্ষাৰ ক্ষেত্ৰত শিক্ষাৰ্থীসকলে ভাল অগ্ৰগতি লাভ কৰাৰ সুযোগ পাব অধ্যয়নৰ সম্পৰ্কত আপুনি অধিক প্ৰচেষ্টা চলোৱাত দেখা পোৱা যাব স্বাস্থ্যৰ ক্ষেত্ৰত এই কেন্দ্ৰিতৰ সময়ত কিছু গুৰুত্ব দিব লাগিব নিজৰ হেল্থৰ প্ৰতি নিজৰ শৰীৰটোৰ প্ৰতি গুৰুত্ব প্ৰদান কৰিলে নিশ্চয়কৈ এটা ভাল প্ৰতিফলন দেখিব তোলা ৰাখি লোকসকলৰ বাবে ইয়াৰ ফলত কৈছে যে তেওঁলোকৰ কেৰিয়াৰৰ সম্ভাৱনাৰ আপোনালোকৰ প্ৰভাৱ পৰিব আৰু দৰমহা বৃদ্ধি পোৱাৰ ইতিবাচক আপোনালোকৰ হ'ব আপোনালোকৰ এই সময়খিনিত কৈছে যথেষ্ট সুবিধা কঢ়িয়াই লৈছে ব্যৱসায়ত নতুন উচ্চতালৈ লৈ যোৱাৰ সহায় হ'ব ইয়াৰ ফলত থলুৱা লোকসকলে নিজৰ সুনাম বৃদ্ধি আৰু কামবোৰ আত্মবিশ্বাসেৰে সম্পূৰ্ণ কৰাত সহায় কৰিব পৰিয়ালৰ সৈতে সম্পৰ্ক উন্নত হোৱাৰ সম্ভাৱনা আছে লগতে নতুন বাহন ক্ৰয় কৰাৰ সম্ভাৱনা আছে বিবাদৰ সৈতে মোকাবিলা কৰাৰ ক্ষেত্ৰত আপুনি সহজ হ'ব এই বিশ্বিক ৰাখি জাতক জাতিকাসকলৰ এই গৰু বিহুৰ দিনা আপোনালোকৰ ভাগ্য লগ দিব ধৰ্ম আৰু আধ্যাত্মিকতাৰ প্ৰতি আগ্ৰহ বাঢ়িব যদি আপুনি নতুন চুক্তি বিচাৰে কিবা এটা কাম কৰিব বিচাৰে সেই সময়খিনি অৰ্থাৎ আজিৰ দিনটোৰ বাবে অতি শুভ দেখা পোৱা গৈছে ধৰ্মীয় অনুষ্ঠানত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰিব আৰু দান বৰঙণিও আপোনালোকে আজিৰ দিনটোত কৰিব পাৰিব অৰ্থাৎ এই গৰু বিহুৰ দিনা আপোনালোকৰ ব্যক্তৰ সহায়ত আপুনি সহজে প্ৰতিকূল পৰিস্থিতি অতি কম কৰিব পাৰিব আপোনালোকৰ বুদ্ধিমত্তাৰ ফলত সকলো কামখিনি পৰিচালনা কৰিব পাৰিব পৰিকল্পনা আৰু কৌশলসমূহ সম্পূৰ্ণ নোহোৱালৈকে গোপনীয় কৰি ৰাখক কিছুমান কথা তেতিয়া এটা ভাল প্ৰতিফলন দেখিব ধনুৰাশি ধনৰাশিৰ জাতৰ জাতিকাসকলৰ এই সময়খিনিত অভাৱনীয় আপোনালোকৰ পৰিৱৰ্তন দেখিব মাটি সম্পত্তি বা পূৰ্বপুৰুষৰ সম্পত্তিৰ সৈতে জড়িত বিষয়সমূহ সমাধান কৰা হ'ব সন্মান আৰু পদবী বাঢ়িব কিন্তু স্বাস্থ্যৰ ওপৰত বিৰূপ প্ৰভাৱ পৰিব স্বাস্থ্যপাতিৰ ক্ষেত্ৰত কিছু গুৰুত্ব প্ৰদান কৰিলে ভাল হ'ব আজিৰটো কৰ্মক্ষেত্ৰত ষড়যন্ত্ৰ বলি হোৱাৰ পৰা বিৰত থাকক কিছুমান ব্যক্তিয়ে শিক্ষা আপোনালোকক কৰিব পাৰে হিংসা কৰিব পাৰে আপুনি বিবাদ বা আদালত সম্পৰ্কীয় বিষয়সমূহ সমাধান কৰিবলৈ চেষ্টা কৰক নিজৰ যদি সমস্যা চলিছে সেইখিনি সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব ঘৰুৱা পৰিৱেশটো সুখদায়ক হ'ব মকৰ ৰাশি ৰাখি জাতক জাতিকাসকলৰ বৈবাহিক জীৱনত সমস্যাৰ সৃষ্টি কৰিব পাৰে আপোনালোকৰ কোনো ব্যক্তিৰ সৈতে ঘৰৰ সদস্যসকলৰ সৈতে মতানৈক্য বাঢ়িব নিদিব ব্যৱসায়িক দৃষ্টিকোণৰ পৰা গঢ়ৰ তেঞ্জিতে আপোনালোকৰ ভাল হ'ব বিবাদ আৰু আদালত সম্পৰ্কীয় বিষয়ত সিদ্ধান্ত আপোনালোকৰ পক্ষত হ'ব বুলি ইংগিত পোৱা গৈছে আৰু এই সময়খিনি কৈছে চৰকাৰী বিভাগত প্ৰশিক্ষিত কাম সম্পূৰ্ণ হ'ব পাৰে কুম্ভৰাশি কুম্ভৰাশি জাতক জাতিকাসকলৰ বাবে এই সময়খিনিৰ কিছু ধৈৰ্যৰ প্ৰয়োজন আছে কিছুমান বিষয়ত সাৱধান হওক কামৰ অগ্ৰগতি হ'ব লোৱাৰ সিদ্ধান্ত আপুনি লোৱাৰ সিদ্ধান্ত আৰু কৰা কামৰো শলাগ লোৱা হ'ব প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত ভাল নম্বৰ লাভ কৰিবলৈ অধিক কষ্ট কৰিব লাগিব প্ৰেমৰ সম্পৰ্কীয় বিষয়ত উদাসীনতা থাকিব সেই ব্যৱসায়ত আজিৰ দিনটোত আপোনালোকে মনোনিৱেশ কৰাটো বুদ্ধিমানৰ কাম হ'ব শিশুৰ লগত বা ল'ৰা ছোৱালীৰ লগত জড়িত চিন্তাই আপোনালোকক আমনি কৰিব পাৰে মীনৰাশি জাতক জাতিকাসকলৰ অভাৱনীয় ফলাফল কঢ়িয়াই আনিব আজিৰ দিনটোত অৰ্থাৎ গৰু বিহুৰ দিনাই আপোনালোকৰ সূৰ্য কেন্দ্ৰিতৰ বাবে আপোনালোকৰ কেৱল আধ্যাত্মিক উন্নতি হোৱাই নহয় সমাজত সন্মানো আপোনালোকৰ বৃদ্ধি পাব আয়ৰ উৎসৱ বাঢ়িব আৰু বহুদিনৰ বাবে দিয়া ধনু ঘূৰাই পোৱাৰ সম্ভাৱনা থাকিব পৰিয়ালৰ জ্যেষ্ঠ সদস্য বা জ্যেষ্ঠ ভাতৃৰ পৰা সহায় পোৱাৰ সম্ভাৱনা আছে ল'ৰা ছোৱালীৰ দায়িত্ব পালন হ'ব পালন কৰিব পাৰিব নৱবিবাহিত দম্পতীৰ বাবে কিছু ভাল খবৰ আহিব পাৰে এই সকলোবোৰৰ মাজতো প্ৰেমৰ সম্পৰ্কীয় বিষয়ত উদাসীনতা থাকিব স্বাস্থ্যপাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব অযথা তৰ্কৰ পেচালৰ পৰা দূৰত্ব বজাই ৰাখিলে ভাল হ'ব বন্ধুসকল ভিডিঅ'টো চাই কেনেবালৈ জনাব যদি চেনেলটোত নতুন হৈ ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি দিব আপোনালোকৰ দিনটো শুভ হওক মনৰ ইচ্ছাবোৰ পূৰণ হওক সকলোকে ৰঙালী বিহুৰ পুনৰবাৰ শুভেচ্ছা জনালোঁ